অন্য এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই বনাব ওলাইছোঁ মাটিমাহৰ দালি। তাৰ বাবে কেৰাহীত আগতে মাটিমাহখিনি ভাজি লৈছোঁ আৰু এতিয়া মই বেলেগ এটা বাচনত এনেদৰে মাটিমাহখিনি উলিয়াই ল'ম আৰু লগতে অলপ মচুৰ দালি দি দিম আৰু এইখিনি 10 বা 15 মিনিটমান সময়ৰ বাবে পানীত তিয়াই থৈ দিম আৰু তিওৱা হোৱাৰ পিছত এইখিনি ভালদৰে মোহাৰি ধুব লাগিব। আৰু এতিয়া মই ধোৱা হোৱাৰ পিছত কুকাৰত বহাই দিম। লগতে দিছোঁ কঁঠালৰ গুটি। কঁঠালৰ গুটিটো মই মাজত দুফাল কৰি কাটি দিছোঁ আৰু এতিয়া বইল কৰাৰ আগতে মই ইয়াতে জোখমতে অলপ নিমখ দি লৈছোঁ আৰু অলপ চেনি দি লৈছোঁ। চেনিটো দিছোঁ যাতে ভালদৰে মাহৰ দালিটো ফাটি যায় বা গলি যায় সেইবাবে। আৰু মই ইয়াতে দুটা হুইচেল মাৰিব দিম আৰু এয়া কুকাৰটো হুইচেল মৰাৰ পিছত যেতিয়া খুলিছে তাৰ পিছত মই দেখুৱাইছোঁ এইখিনি ভালদৰে গলি গৈছে। আৰু এতিয়া মই ইয়াতে অলপ হালধি দিম আৰু এচামুচ জিৰা গুড়ি দি এইখিনি ভালদৰে লৰাই মিক্স কৰি ল'ম। হালধি আৰু জিৰা গুড়িখিনি যাতে ভালদৰে মিক্স হয় তাৰ বাবে মই এইখিনি লৰাই ল'ম। আৰু কেৰাহী এটা বহাই থৈ দিছোঁ। গৰম হোৱাৰ পিছত মই ইয়াত অলপ সৰিয়হৰ তেল দিছোঁ আৰু লগতে দিম তেজপাত এখিলা, কেইটামান শুকান জলকীয়া আৰু এইখিনি অলপ সময়ৰ বাবে ভাজি ল'ম। আৰু এইখিনি ভজা হোৱাৰ পিছত মই ইয়াত পিঁয়াজ দি দিছোঁ। পিঁয়াজ এটা মই মিহিকৈ কুটি লৈছিলোঁ, সেইখিনি ভাজি ল'ম। আৰু এইখিনি ভজা যেতিয়া হ'ব তেতিয়াই মই আদা আৰু নহৰু অলপ ৰুকি লৈছিলোঁ, সেইখিনি ইয়াতে দি দিম। আপোনালোকে বটিও ল'ব পাৰে, মই ৰুকনিতে ৰুকি লৈছোঁ। আৰু এইখিনি যেতিয়া ভজাত অলপ গোন্ধ ওলাব এটা খুব ধুনীয়া, তেতিয়া ইয়াত বইল কৰি থৈ দিয়া দালিখিনি দি দিম। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এইটো ভিডিঅ' কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয়কৈ জনাব আৰু লাইক কৰিব। আৰু এইখিনি ভালদৰে উতলি আহিব দিম। উতলি অহাৰ পিছত ইয়াত আদা আৰু নহৰু অকণমান দি দিম। আদাৰ পৰিমাণটো অলপ বেছিকৈ দি দিছোঁ আৰু এইখিনি ভালদৰে উতলি আহিব দিব। তাৰপিছতে এয়া খাবলৈ ৰেডি হৈ গ'ল। আৰু এনেদৰে মাহৰ দালি কোনে খায় কমেণ্টত জনাব আৰু বেলেগ ৰেচিপি থাকিলেও শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।